নমস্কাৰ। আবৃত্তিৰ কবিতাৰ শিৰোনাম তোমালৈ। হৃদয়ত জিলিনাই লিখিলো তোমাৰ নাম, সূৰুযে তোমাক জগাইহে দিয়ে মোক প্ৰভাতৰ সংবাদ। হৃদয়খনক যদি তুমি বাতৰি কাকত বুলি কোৱা, এই বাতৰিৰ শিৰোনামত মাথো তুমি। শব্দ যদি বিহ্বল হয়, হৃদয় যদি নিথৰ, তোমাৰ সুৰৰ প্ৰতিধ্বনি শুনো ৰিণি ৰিণি। সুখৰ মালাধাৰী গাঁঠি ললো এপাহি দুপাহি, বুকুচাত বান্ধি লৈ তোমাৰ মৰমৰ টোপোলাটি, পালো শব্দৰ সিপাৰৰ অনুভূতি একাজলি। তুমি সূৰুজ, তুমি ৰদালি, অগণন তৰাৰ মাজত চন্দ্ৰমাৰ ধেমালি। সাঁচিপতীয়া মৰমেৰে ঢলৰ ঢৌ খেলি, কপালত আঁকি দিলা দিব্য তিলক তুমি। তোমাৰ শব্দই হ'ব মোৰ জীৱনৰ প্ৰতিলিপি। তুমি তন্দ্ৰা, তুমি আলাস, তুমি নিচা মোৰ জীয়াই থকাৰ। বুকুত প্ৰতিধ্বনি সপোনে দোলা পাতি, কজলা ডাৱৰখিনি নামি আহে বৃষ্টি ৰূপী। কেঁচা মাটিৰ পৰশ ল'বলৈ ধীৰে ধীৰে নামি আহে অমানিশা ৰজনীও। আলফুল মৰমক হেচুকি সাৱটি থৈ, পাঞ্চৈখন এৰি দিওঁ তোমাৰ বুকুলৈ।